অন্য এটি নতুন ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ আৰু আজি মই নৰসিংহৰ সৈতে মাছৰ জোল বনাব ওলাইছোঁ আৰু এতিয়া মই প্ৰথমে মাছখিনি ভাজিবৰ বাবে কেৰাহীত তেল দিছোঁ আৰু তেলখিনি গৰম হোৱাত মই ইয়াতে মাছ কেইপিচ ভাজি ল'ম। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু ভাল লাগিলে নিশ্চয়কৈ লাইক কৰিব, লগতে ছাবস্ক্ৰাইবো কৰিব, তেতিয়াহ'লে মোৰ নতুন নতুন ভিডিঅ'বোৰ আপোনালোকে পাই থাকিব। আৰু এইখিনি মাছ মই ধুনীয়াকৈ ভাজি ল'ম, অলপ ৰঙচুৱাকৈ ভাজিম, তেতিয়া মাছখিনিও খাবলৈ ভাল লাগিব। আৰু ভজা হোৱাত এইখিনি মই এখন উঠাই ল'ম। আৰু এয়া দেখিছেনে, দেখিবলৈ খুব ধুনীয়া লাগিছে। আৰু এতিয়া মই বেলেগ এখন কেৰাহীত অলপ মিঠাতেল দি লৈছোঁ আৰু এতিয়া তাত মই অকণমান পাঁচফোৰণ দি দিম আৰু অলপ হালধি দি দিছোঁ। এতিয়া মই পিঁয়াজটো ৰুকি লৈছিলোঁ ৰুকনিত, সেইখিনিও দি দিছোঁ। লগতে মই নহৰু আৰু আদা ৰুকিও লৈছিলোঁ, সেইখিনিও একেলগে দি এইখিনি এতিয়া অলপ সময় ভাজি ল'ম মিডিয়াম ফ্লেমত। আৰু এয়া বইল কৰি লৈছিলোঁ আলু 4টা, সেইখিনি এনেদৰে ধুনীয়াকৈ ভাঙি পেলাই কেৰাহীত দি দিম। আৰু এইখিনি দি লোৱাৰ পিছত এইখিনিও মই আকৌ ভালদৰে ভাজি ল'ম। আৰু তাৰপিছতে মই এয়া জিৰা গুড়ি দিছোঁ, ধনিয়া গুড়ি, জোখমতে নিমখ আৰু অলপ হালধিও দি দিছোঁ। দি পেলাই এইখিনি ভালদৰে মই লৰাই ল'ম। এনেদৰে যেতিয়া ভজা ভজা হৈ যাব, এয়া দেখিছে নহয় কেৰাহীত লাগিছে, তেনেদৰে হৈ যোৱাৰ পিছতে মই নৰসিংহটো আগতেই বটি পেলাই মিক্সিৰ জাৰত বটি তাৰে ৰসটো চেকি থৈ দিছিলোঁ, সেইখিনি ইয়াত দি অলপ অলপকৈ দিম আৰু ধুনীয়াকৈ ভাজি যাম। একেলগে গোটেইখিনি দি নিদিওঁ, একেলগে গোটেইখিনি দি দিলে অলপমান ঠৰঙাও পৰি থাকিব পাৰে, সেইবাবে অলপ অলপকৈ দিম আৰু গেছৰ ফ্লেমটো অলপ হাই কৰি পেলাই ভাজি থাকিম। এনেদৰে কৰিলে ৰংটোও খুব ধুনীয়া হয় আৰু খাবলৈও খুব ভাল লাগে। এতিয়া এনেদৰে কৰাৰ পিছত মই গোটেইখিনি আকৌ নৰসিংহৰ জোল ইয়াত দি দিম আৰু যেতিয়া অলপ উতলি আহিব তেতিয়া মই আকৌ অলপ পানী দি দিছোঁ। আপোনালোকে দিবও পাৰে, নিদিবও পাৰে। যদি কোনোবাই মানে থুপথুপীয়াকৈ খায় তেতিয়াহ'লে পানী নিদিলেও হয়, আৰু আমি অকণমান জোল কৰি খাইছিলোঁ বাবে পানী অলপ দি দিছোঁ। আৰু এতিয়া মই তাত ভাজি থৈ দিয়া মাছ কেইপিচ দি দিম আৰু দিয়াৰ পিছতে এইখিনি অলপ লুটিয়াই দিছোঁ। অলপ উতলি অহাৰ পিছত এয়া ভাতৰ লগত খাবলৈ ৰেডি হৈ গ'ল। দেখিছেনে, খুব ধুনীয়া লাগিছে। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। আশা কৰোঁ এনেদৰে মোৰ ভিডিঅ'বোৰ আগলৈ চাই যাব।